আমি আছো নদিঙৰ এতিয়া মাজত আৰু এখন বাংকা ব্ৰিজ দেখিছো তাত ওলাম এতিয়া এতিয়া মাটিত লাগি গ'ল তো উলিয়াবলৈ লাগিব এতিয়া বন্ধুসকল আপোনালোকে গেম খেলি ভাল পায় নি যদি আপোনালোকে গেম খেলি ভাল পায় তেতিয়াহ'লে এটা ধুনীয়া গেমিং এপৰ বিষয়ে মই লৈ আহিছোঁ এপটোৰ নাম হৈছে টাক্সাল এপ তো সেই টাক্সাল এপত আপোনালোকে গেম খেলি এণ্টাৰটেইনমেণ্ট লোৱাৰ উপৰিও আপোনালোকে ধুনীয়া ইনকাম কৰিব পাৰিব আপোনালোকে কেনেকৈ গেমটো খেলিব কেনেকৈ ইনকাম কৰিব পাৰিব কি কৰিব পাৰিব গোটেইখিনি বুজাই আছোঁ আপোনালোকে চাই থাকক ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকে এটা গেমিং এপ্লিকেশ্যনৰ কথা ক'লো যাৰ নাম হ'ল টাক্সাল য'ত আপোনালোকে পইচা ঘটিব পাৰে যদিহে আপোনালোকৰ IQ এণ্ড প্ৰেডিকশ্যন লেভেল ভাল এই গেমটোত যদি আপোনালোকে 10 টকা লগায় তেতিয়া 90 টকালৈকে আপোনালোকে ইনকাম কৰিব পাৰিব মানে 9 গুণ বেছি আপোনালোকে ইনকাম কৰিব পাৰিব কিন্তু খেলোঁতে অলপ সাৱধানে খেলিব চাই চিতি খেলিব ইয়াত এখন উইনিং লিষ্ট আছে উইনিং লিষ্টখনত আপোনালোকে চেক কৰিব প্ৰথম কেইটামান নম্বৰ বাদ দি 2 বা 3 বাঢ়ি যোৱা গমত আপোনালোকে পইচা লগাব তেতিয়া আপোনালোকৰ জিকাৰ চান্সটো বেছি থাকে ত' ইমান কথা যদি কোনোবা খেলিব বিচাৰিছে তেন্তে ডেছক্ৰিপশ্যনত লিংক দি আছে গেমটোত আপোনালোকে গৈ গেমটো ডাউনলোড কৰিব পাৰে আৰু খেলোঁতে আপোনালোকে সাৱধানে খেলিব প্ৰত্যেক মনডে অৰ্থাৎ সোমবাৰে টাক্সাল গিভৱে অৰ্গেনাইজ কৰে আৰু যদি আপোনালোকে গিভৱে জিকে তেন্তে আপোনালোকে পাব iPhone 13 Pro কিন্তু গিভৱে কাৰণে আপোনালোকে পাৰ্টিচিপেট কৰিবলৈ হ'লে 500 টকা ৰিচাৰ্জ কৰিব লাগিব আৰু যদি আপোনালোকে জিক পাই যায় তেতিয়াহ'লে আপোনালোকে পাব iPhone 13 Pro লগতে আৰু কিছুমান এক্সাইটিং গিফ্টছ এই ভিডিঅ'টো কণ্টিনিউ কৰিছোঁ Oh my god মজা লাগিলে মজা লাগিলে জীৱনত একদম প্ৰথম এক্সপেৰিয়েন্স একদম বহুত মজা একদম বঢ়িয়া চলো গানা মিলেগা উঠা ৰহি চাবা কাটিব একদম মানে সফল ইপাৰ পা হিপা হৈ গ'ল সাংঘাতিক অভিজ্ঞতা সাংঘাতিক ভাল লাগিলে কি কম বিৰাট ভাল লাগিলে মন খুশ আজি